নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেল ভাগ্য টিপছলৈ স্বাগতম জনাইছোঁ। এই চেনেলটোত মোৰ আজি এইটো ফাৰ্ষ্ট ভিডিঅ' হয়। আজি মই আপোনালোকক গাহৰি ফাৰ্মৰ বিষয়ে অলপমান টিপছ দিবলৈ যাম, য'ত আপোনালোকে প্ৰথম অৱস্থাত কেনেকৈ এখন গাহৰি ফাৰ্ম খুলিব তাক লৈ আমি আজি অলপ আলোচনা কৰিম। প্ৰথম অৱস্থাত যেতিয়া আমি এখন গাহৰি ফাৰ্ম ষ্টাৰ্ট কৰিম, তাত কোনো ধৰণৰ ৱাল বা পকা ৰুম বনাই ষ্টাৰ্ট নকৰিলেও হ'ব। ফাৰ্ষ্ট টাইম আমি বাঁহেৰে চাৰিওকাষে যদি বাঁহেৰে আমি জপনা মাৰি তাক ভালকৈ আৰণ বেৰণ দি তলৰ যিটো ফ্ল'ৰ সেইটো আমি ইটাৰে দি অলপ পকা কৰি ল'ব পাৰোঁ, চিমেণ্টে দি অলপ পকা কৰি ল'ব পাৰোঁ। এখন বেষ্ট ফাৰ্ম হয়। যদি আপোনালোকে অলপ যিটো আপোনালোকে প্ৰথম ষ্টাৰ্ট কৰিব বিচাৰিছে, প্ৰথম ফাৰ্ষ্ট যদি আপোনাৰ বেছি পইচা নাই, ইনভেষ্ট কৰিবৰ কাৰণে বেছি পইচা নাই, তেতিয়া আমি তেনেকৈ আমি আগুৱাই যাব পাৰিম। যদি আপোনালোকৰ পৰ্যাপ্ত পৰিমাণ ধন আছে, যদি ৰুম বনাবলৈ 4-5টা ৰুম বনাবলৈ আপোনাৰ 30-40 হাজাৰ ইনভেষ্ট কৰি বনাই ল'ব পাৰে, কোনো কথা নাই। আৰু আমি এতিয়া আহিছোঁ গাহৰি পোৱালিলৈ। গাহৰি পোৱালি যিটো প্ৰজাতি আমি খাদ্যলৈ আহিছোঁ। গাহৰি পোৱালি আপোনালোকে উন্নত মানৰ আনিব লাগিব, এখন ভাল ফাৰ্মৰ পৰা আনিব লাগিব। গাহৰি বহু প্ৰজাতি পোৱা যায়, কিন্তু তাৰ ভিতৰতে য়ৰ্কশ্বায়াৰ, লাজৱেভ এইটো গাহৰি ল'ব পাৰে। প্ৰথম অৱস্থাত আপোনালোকে 4-5টা লৈ আহক, বেছি লৈ আহিব নালাগে, 4-5টা লৈ আহক। 4-5টা লৈ আহক, যদি বেছিকৈ আনিব পাৰে, যদি আপোনালোকৰ সা সুবিধা আছে, লগতে কৰ্মচাৰী আপোনালোকৰ আছে, তেনেহ'লে আপোনালোকে লৈ আহিব পাৰে, বেছিকৈ লৈ আহিব পাৰে। এতিয়া আমি আহিছোঁ পোৱালিৰ আগত কিমান ইনভেষ্ট কৰিব লাগিব, এটা পোৱালিত আমি কিমান ইনভেষ্ট। যদি আপোনালোকে ভাল প্ৰজাতি লৈ আহে, এখন ভাল ফাৰ্মৰ পৰা লৈ আহে, তেতিয়াহ'লে আপোনালোকে 500,000 পৰা 6,000 ভিতৰত লৈ আহিব পাৰিব। যদি আপোনালোকে ভাল পোৱালি লৈ আহিব বিচাৰে, কোনো এখন ফাৰ্মৰ পৰা যদি এটা ভাল পোৱালি লৈ আহিব বিচাৰে, আপোনালোকে 5-6 হাজাৰ ভিতৰত লৈ আহিব পাৰিব। ফাৰ্ষ্ট যেতিয়া আপোনালোকে গাহৰি পোৱালি আনিব, তেতিয়া উন্নত মানৰ আনিব, যাতে গম পায় যায় যাতে সেই গাহৰি পোৱালিটোৰ ওজন 18-20 কেজিৰ ভিতৰত হয়, আৰু যিটো খাদ্য ভালকৈ খায়, যাতে আপোনালোকে অলপ চোৱা চিতা কৰি লৈ আহে, ভালদৰে চাই চিতি লৈ আহে, যাতে খাদ্য সংস্কৰণটো ভাল হয় আৰু 18-20 কেজিৰ ভিতৰত হয়। কাৰণ সেইখিনি সময়ত যেতিয়া আপুনি সেই ওজনৰ পোৱালিটো যেতিয়া লৈ আহিব, তেতিয়া মানে তেওঁ যিটো খাদ্য হয়, খাদ্যৰ প্ৰক্ৰিয়াবিলাক ভাল হৈ থাকে আৰু বেমাৰ আজাৰৰ পৰা বেছি মানে ভাল বাচি থাকে। এতিয়া আমি আহিছোঁ গাহৰি খাদ্য সংস্কৰণলৈ। প্ৰথম অৱস্থাত যেতিয়া আপোনালোকে ফাৰ্ষ্ট গাহৰি পোৱালি আনিব, তেতিয়া গাহৰিক কি খুৱাব? আপোনালোকে গাহৰিক লৈ বহু ধৰণৰ খাদ্য পোৱা যায়, যেনেকৈ আপোনালোকে কচু, চাউলৰ গুড়াটো হওক, বা মাকৈ দানাটো হওক, বা হোটেলৰ দানাটো হওক, বহুত ধৰণৰ বস্তু খুৱাব পাৰে। কিন্তু তাৰ ভিতৰত কমাৰ্চিয়েল ফিডটো আপোনালোকে খুৱাব পাৰে। কিন্তু যেতিয়া আপোনালোকে হোটেলৰ দানাটো খুৱাব, তেতিয়া মানে যিটো গাহৰিৰ চেহেৰা বা তেওঁলোকৰ চেহেৰা গ্ৰ'থটো বাঢ়িব। কাৰণ তাত সেইটো খালে ভাতৰ পৰিমাণটো তাত বেছি থাকে, হোটেলৰ যিটো দানাটোত ভাতৰ পৰিমাণটো বেছি থাকে, সেইবাবে সেইটো খুৱাব পাৰে আপোনালোকে। নহ'লে আপোনালোকে কচু খুৱাব পাৰে, নহ'লে যিটো ক'লোৱে চাউলৰ গুড়া, সেইটো কচুটো বনাই কৰি আপোনালোকে সেইটো খুৱাব পাৰে। হোটেলৰ দানাটো খুৱাব পাৰে, একো কথা নাই আপোনালোকে। আৰু যদি আপোনালোকৰ বাজেটটো বেছি থাকে, আপোনালোকে কমাৰ্চিয়েল ফিডবিলাক কিনি আনি খুৱাব পাৰে, নহ'লে যিবিলাক খাদ্য সংস্কৰণ আমাৰ ডক্তৰৰ লগত জড়িত হৈ আপোনালোকে গাহৰি খাদ্যৰ বাবে কৰিব পাৰে। আমি এতিয়া আহিম গাহৰি বংশবৃদ্ধি কেনেকৈ কৰিব। যেতিয়ালৈ গাহৰিজনী 75 বা 80 কেজিৰ ভিতৰত হৈ নাযায়, তেতিয়ালৈ গাহৰিজনীক ছাৰ্ভিচ বা প্ৰেগনেণ্ট কৰাই দিব নালাগে। কাৰণ যেতিয়ালৈ 70-80 কেজি মানে ভিতৰলৈ হৈ নাযায়, তেতিয়ালৈ মানে বংশবৃদ্ধি কৰাব নালাগে। কাৰণ 70-80 কেজি যেতিয়া হৈ যাব, সেইখিনি সময় এটা ভাল সময় আহি পৰে, আৰু শৰীৰৰ গঠন প্ৰক্ৰিয়াটো মানে ভালে থাকে সেইখিনি সময়ত। আৰু মানে যিবিলাক খাদ্য সংস্কৰণ প্ৰক্ৰিয়াবিলাক সেইখিনি সময়ত ভাল হৈ পৰে, তেতিয়া সেইখিনি সময়ত 70 বা 80 কেজিৰ ভিতৰত আপোনালোকে ছাৰ্ভিচ বা প্ৰেগনেণ্ট কৰাই দিব লাগে। আৰু সেই প্ৰক্ৰিয়াটো যেতিয়া হৈ যাব, তাৰ 3-4 মাহলৈ আপোনালোকে গাহৰিকেইজনীক অলপমান উন্নত মানৰ খাদ্য দিয়াৰ লগতে ভালদৰে চোৱা চিতা কৰিব লাগিব। আৰু পোৱালি হৈ যোৱাৰ লগে লগে
পোৱালি হৈ যোৱাৰ লগে লগে মানে ৩-৪ মাহৰ বা ৫-৬ মাহৰ পিছলৈ পোৱালি হৈ যোৱাৰ লগে লগে ভালদৰে আপোনালোকে যতন ল'ব লাগিব। যেতিয়া মানে পোৱালি হৈ যোৱাৰ লগে লগে আপোনালোকে ভালদৰে ফাৰ্মখন চাফ চিকুণ কৰি ৰাখিব লাগিব। মানে ডাঙৰ গাহৰিতকৈ মানে পোৱালি গাহৰিবিলাকত বেমাৰবিলাক সোনকালে হোৱা দেখা যায়। সেইবাবে আপোনালোকে ফাৰ্মখন ভালদৰে চাফ চিকুণ কৰি ৰাখিব। যেতিয়া মানে পোৱালি হৈ যোৱাৰ লগে লগে আপোনাৰ ফাৰ্মখন ভালদৰে চাফ চিকুণ কৰি ৰাখিব। লগতে মাকে যাতে ভালদৰে পোৱালিবিলাকক গাখীৰ খুৱাই আপোনালোকে সেইটো চোৱা চিতা কৰিব। কাৰণ সেইটো ক্ষেত্ৰত বহুত পৰিমাণে কষ্ট হৈ পৰে। মানে সেইখিনি সময়ত আপোনালোকে অলপ ধৈৰ্য ধৰি আপোনালোকে ভালদৰে মাকে যাতে গাখীৰ খুৱাই আপোনালোকে সেইখিনি চোৱা চিতা কৰিব। আৰু আমি এতিয়া আহিম মেডিচিন প্ৰক্ৰিয়ালৈ। মেডিচিন আপোনালোকে ভেকচিনেশ্যনটো কৰাই থাকিব লাগিব, ভেকচিনেশ্যনটো কৰাব লাগিব। মই জনাত আপোনালোকে 6 মাহৰ মূৰে মূৰে ভেকচিন কৰাব লাগিব। লগতে বহু ক্ষেত্ৰত আমি গাহৰিত লিভাৰৰ প্ৰব্লেমটো বেছিকৈ আমি দেখিবলৈ পাওঁ। লিভাৰৰ প্ৰব্লেমটো বেছিভাগ আমি দেখিবলৈ পাওঁ। বেমাৰৰ মানে লক্ষণ দেখিলে লগে লগে ডক্তৰৰ পৰামৰ্শ ল'ব লাগিব। ওচৰৰ ডক্তৰৰ পৰামৰ্শ ল'ব লাগিব। সেই ক্ষেত্ৰতে যাতে আপোনালোকে সদায় আপোনালোকে মেডিচিনেই হওক বা খাদ্য সংস্কৰণেই হওক, যিকোনো উপায় আপোনালোকে ওচৰৰ ডক্তৰ নহ'লে ভেটেৰিনেৰীৰ ওচৰত আপোনালোকে যাব আৰু ভালদৰে কথাবিলাক আপোনালোকে সোধা পোছা কৰি ল'ব। যাতে ভেকচিনেশ্যন কিমানখিনি সময়ত দিব লগা হয়, নহ'লে খাদ্য সংস্কৰণ যিটো কমাৰ্চিয়েল ফিড সেইবিলাক ভালদৰে আপোনালোকে জানি ল'ব। আপোনালোকে অলপ ভালকৈ কৰি ডক্তৰৰ পৰা জ্ঞান অৰ্জন কৰি ল'ব। আপোনালোকে যেতিয়া গাহৰি ফাৰ্ম ষ্টাৰ্ট কৰিব তেতিয়া আপোনালোকে 2-3 বছৰমান ভালদৰে ৱেইট কৰি কামখিনি কৰি যাব লাগিব। লগতে গাহৰিবিলাকক ভালদৰে যতন ল'ব লাগিব। তেনে কৰিলেহে আপোনালোকে ভাল ফলাফল লাভ কৰিব পাৰিব। প্ৰথম অৱস্থাত যেতিয়া আপোনালোকে 30-40 হাজাৰ টকা ইনভেষ্ট কৰি কামবিলাক কৰিব, তেতিয়ালৈকে আপোনালোকে নিৰাশা নহ'ব। আপোনালোকে ভালদৰে কামবিলাক কৰিব, যাতে 2-3 বছৰৰ ভিতৰত আপোনালোকে 1.5-2 লাখ টকা ধুনীয়াকৈ ইনকম কৰিব পাৰিব। তো এইখিনি আছিল আজিলৈ। ধন্যবাদ। ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।